Hello everyone, last video মই কৈছিলোঁ যে মই Adre 2.0 HS লেভেলটো ৰিটেন ক্লিয়াৰ হৈছিলে আৰু তাৰে আমাৰ স্কিল টেষ্ট অনুষ্ঠিত হৈ গ'ল 4 জুলাই তাৰিখে আৰু আমাৰ ফাইনেল ৰিজাল্ট দিয়াৰ কথা কৈছে অক্টোবৰ মাহত। গতিকে এতিয়াও যেহেতু যথেষ্টখিনি সময় আছে আৰু আমাৰ জুলাই মাহত যেহেতু কোনো ধৰণৰ Ctet অনুষ্ঠিত হোৱা নাই, ডিচেম্বৰত হোৱাৰ কথা প্ৰায় কনফাৰ্ম বুলি ক'ব পাৰি। তথাপিও এতিয়ালৈকে নটিফিকেশ্যন আউট হোৱা নাই। তথাপিও যেহেতু অলপ দিন আছে, মই ভাবিছোঁ আজিৰ পৰা মই Ctetৰ কাৰণে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছোঁ। আৰু এইবাৰ মই Ctet দিম, 3 নম্বৰ বাৰ দিম। অলৰেডি মই দুবাৰ Ctet এপিয়াৰ হৈছোঁ আৰু দুইবাৰেই মই কোৱালিফাই কৰিছোঁ। কিন্তু সকলোৱে জানেই যে যি আমাৰ UP পেপাৰখন থাকে, অৰ্থাৎ আপাৰ প্ৰাইমেৰী, তাত আমাৰ কম্পিটিশ্যনটো বেছি হয় আৰু লগতে পোষ্ট যিহেতু কমকৈ আউট হয়, তাত যিহেতু কেটেগৰী ৱাইজ ভাগকৈ থাকে, মানে আৰ্টছৰ কাৰণে বেলেগ, ছায়েন্সৰ, হিন্দী, সেইকাৰণে তাত কম্পিটিশ্যনটো যথেষ্টখিনি বেছি হয়। তাত এটা ভাল স্ক'ৰ থকাটো অতি বেছি প্ৰয়োজনীয়। আৰু মোৰ স্ক'ৰ যিহেতু অলপমান কম, মই এবাৰ 91 হৈছে মোৰ স্ক'ৰ, সেইকাৰণে 110 প্লাছ থাকিলে এটা ভাল ছেফ স্ক'ৰ বুলি ক'ব পাৰি। আৰু সেইকাৰণে মই আজিৰ পৰা প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছোঁ ডিচেম্বৰ 2025ৰ কাৰণে। আৰু মই ফাৰ্ষ্ট পঢ়িছোঁ, যিহেতু মোৰ জিঅ'গ্ৰাফী পৰ্শ্যনটো বহুত বেছি ভাল লাগে কনচেপ্টবোৰ, আৰু সেইকাৰণে মই 6ৰ জিঅ'গ্ৰাফীখন মেলি লৈছোঁ। আৰু মেগনেট ব্ৰেইন যিটো আমাৰ চেনেল আছে, তাৰে যি আমাৰ ডিগ্ৰাজ সিং ৰাজপুত ছাৰৰ যিখিনি ক্লাছ নহয়, মোৰ বহুত বেছি ভাল লাগে, সেইখিনি ক্লাছেই মই কৰি আছোঁ। আৰু মই যিহেতু ফাৰ্ষ্ট এইখিনি মই যেতিয়া প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছিলোঁ, মই এইখিনি পঢ়িছিলোঁ, বাট কোনো ধৰণৰ নোটছ প্ৰিপেয়াৰ কৰা নাছিলোঁ। সেইকাৰণে মই এতিয়া প্ৰিপেয়াৰ কৰিছোঁ। গতিকে গোটেই জাৰ্ণিটো মই মোৰ চেনেলতে মাজে মাজে দি থাকিম। গতিকে আজিলৈ আহিছোঁ, বাই।